সেবাৰ যি পৰীক্ষা আয়োজন কৰা যি নেতৃত্বসকল আছে, যিসকল কৰ্মচাৰী বিষয়াসকল আছে, তেখেতসকল অতি শীঘ্ৰে নিলম্বন কৰিব লাগিব অসম চৰকাৰে। আৰু আজি এছ আই পৰীক্ষাৰ যে এই পৰীক্ষা পেপাৰ লীক হৈছে বুলি আমি ইতিমধ্যে ক'বলৈ পাৰোঁ, কিয়নো আমি সকলোৱে জানো যে এছ আই পৰীক্ষা দিয়াৰ সময়ত কোনো ধৰণৰ ইলেক্ট্ৰনিক ফোন বা অন্য কোনো ধৰণৰ গেজেটবোৰ ইউজ কৰিব নোৱাৰে। তাৰ স্বত্তেও কিন্তু আজি আমি দেখিছোঁ হোৱাটছআপে কিন্তু এছ আই পৰীক্ষাৰ প্ৰশ্ন কাগজবোৰ কিন্তু ফাদিল হৈ আছে, বিয়পি আছে। গতিকে ইয়াৰ প্ৰথম প্ৰশ্ন যে আজি এনেধৰণৰ বিসম্বতি বাৰে বাৰে ঘটিবৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নেতৃত্ব কিয় হ'বলৈ পাই আছে, আৰু যি চৰকাৰে বাৰে বাৰে এ পি এছ চি কেলেংকাৰী ফাদিল কৰিছে বোলে দমভাৰি মাৰি থাকে, আজি এই চৰকাৰে কি ক'বলৈ বিচাৰিছে? গতিকে আমি আজি ছাত্ৰমুখী সংগ্ৰাম সমিতিয়ে ক'বলৈ বিচাৰিছোঁ, সেবাই যে বাৰে বাৰে কেতিয়াবা মেট্ৰিকৰ পৰীক্ষা লীক হ'বলৈ পাৰে, কেতিয়াবা এই পৰীক্ষা এছ আই পৰীক্ষাবোৰ লীক হ'বলৈ পাৰে, এই গতিকে এই গোটেই যি বিষয়াসকল আছে তাত তেখেতসকল অতি নিলম্বন কৰিব লাগিব আৰু উচ্চ পৰ্যায়ৰ ইনকোৱাৰী দিব লাগিব। আৰু লগতে আমি ক'বলৈ বিচাৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীসকলে এছ আই পৰীক্ষাৰ কাৰণে সপোন দেখিছে, তেওঁলোকৰ সপোন যিদৰে ভাঙি চুৰ মাৰ কৰি দিয়া হৈছে এই বিজেপি চৰকাৰ নেতৃত্বাধীন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, সেই ছাত্ৰ ছাত্ৰীসকলক পুনৰ এবাৰ পৰীক্ষা আয়োজন কৰিব লাগিব, পুনৰ এবাৰ পৰীক্ষা পাতিব লাগিব আৰু এই ছাত্ৰ ছাত্ৰীসকলক সম্পূৰ্ণ নিকাভাৱে তেখেতসকলক পৰীক্ষা পাতি মেলি সুযোগবোৰ দিব লাগিব। আৰু এইবাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে পৰীক্ষা দিবলৈ আহোঁতে তেওঁলোকৰ কাৰণে গোটেই ট্ৰান্সপৰ্টেশ্যনৰ ধনবোৰ কিন্তু অসম চৰকাৰে প্ৰয়োগ কৰিব লাগিব, বহন কৰিব লাগিব। আৰু লগতে আমি ক'বলৈ বিচাৰিছোঁ যে এই যিধৰণে আপোনালোকে মুখত কয় যে কোনো দুৰ্নীতি নহ'ব, আৰু ৰাতি হ'লে যে আপোনালোকে বিভিন্ন হোটেলে মানুহৰ ঘৰে যে পৰীক্ষা পতা যি এটা বজাৰ আৰম্ভ কৰিছে, তাত কেৱল আপোনালোকে মুকলিকৈ কয় দিয়ক যে ইয়াত কেৱল মাত্ৰ আপোনালোকৰ মিতি কুটুমে চাকৰি পায়, অন্য কোনো ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা নাপায় বুলি কৈ দিয়ক, কিয়নো আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক মাতি নিবনুৱাসকলক মাতি বাৰম্বাৰ এনেধৰণে অপমান কৰা কিন্তু কেতিয়াও আমি সহ্য কৰিব নোৱাৰোঁ। যদি অতি শীঘ্ৰে পৰীক্ষা নাপাতে, যদি অতি শীঘ্ৰে ছাত্ৰ ছাত্ৰীসকলৰ ন্যায় নাপায়, তেতিয়াহ'লে কিন্তু ৰাজপথ কঁপিব, ছাত্ৰমুক্তি সংগ্ৰামে জংগে পৰা জংগে আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ব আৰু অসম চৰকাৰ আমি সকীয়াই দিছোঁ আৰু গৃহ বিভাগে অতি শীঘ্ৰে পদত্যাগ কৰাটো উচিত, কিয়নো এই গৃহ বিভাগৰ নেতৃত্বত বাৰম্বাৰ এনেধৰণৰ ঘটনা ঘটি আছে। আজি নহয় ইয়াৰ পৰা পূৰ্বতে আমি দিছোঁ পি এন আৰ ডি হওক, ইৰিগেশ্যন হওক, বিভিন্ন সময়ত চাকৰিত পেপাৰবোৰ কিন্তু লীক হোৱাটোৱে অসম চৰকাৰৰ চূড়ান্তভাৱে বিফলতা, এই কথাবোৰ ইতিমধ্যে প্ৰকাশ হৈ পৰিছে। গতিকে আমি পুনৰ এবাৰ ছাত্ৰমুক্তি সংগ্ৰামে দাবী উত্থাপন কৰিছোঁ যে এই ছাত্ৰ ছাত্ৰীসকলে এছ আই পৰীক্ষা দিবলৈ প্ৰত্যেককে ছাত্ৰ ছাত্ৰীসকলে ন্যায় পাব লাগিব। তাৰ কাৰণে কিন্তু প্ৰথমতে সেবাক পদত্যাগ কৰিব লাগিব, দ্বিতীয়তে যে আজি কেতিয়াও সেবাক যে পৰীক্ষা পাতিবৰ কাৰণে এনেধৰণৰ পৰীক্ষা পাতিবৰ কাৰণে সুযোগ প্ৰদান নকৰে অসম চৰকাৰে, তাৰ কাৰণে কিন্তু আমি এই ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে সকীয়নি প্ৰদান কৰিছোঁ। সেবাৰ যি পৰীক্ষা আয়োজন কৰা যি নেতৃত্বসকল আছে, যিসকল কৰ্মচাৰী বিষয়াসকল আছে, তেখেতসকল অতি শীঘ্ৰে নিলম্বন কৰিব লাগিব অসম চৰকাৰে। আৰু আজি এছ আই পৰীক্ষাৰ যে এই পৰীক্ষা পেপাৰ লীক হৈছে বুলি আমি ইতিমধ্যে ক'বলৈ পাৰোঁ, কিয়নো আমি সকলোৱে জানো যে এছ আই পৰীক্ষা দিয়াৰ সময়ত কোনো ধৰণৰ ইলেক্ট্ৰনিক ফোন বা অন্য কোনো ধৰণৰ গেজেটবোৰ ইউজ কৰিব নোৱাৰে। তাৰ স্বত্তেও কিন্তু আজি আমি দেখিছোঁ হোৱাটছআপে কিন্তু এছ আই পৰীক্ষাৰ প্ৰশ্ন কাগজবোৰ কিন্তু ফাদিল হৈ আছে, বিয়পি আছে। গতিকে ইয়াৰ প্ৰথম প্ৰশ্ন যে আজি এনেধৰণৰ বিসম্বতি বাৰে বাৰে ঘটিবৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ নেতৃত্ব কিয় হ'বলৈ পাই আছে, আৰু যি চৰকাৰে বাৰে বাৰে এ পি এছ চি কেলেংকাৰী ফাদিল কৰিছে বোলে দমভাৰি মাৰি থাকে, আজি এই চৰকাৰে কি ক'বলৈ বিচাৰিছে? গতিকে আমি আজি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে ক'বলৈ বিচাৰিছোঁ, সেবাই যে বাৰে বাৰে কেতিয়াবা মেট্ৰিকৰ পৰীক্ষা লীক হ'বলৈ পাৰে, কেতিয়াবা এই পৰীক্ষা এছ আই পৰীক্ষাবোৰ লীক হ'বলৈ পাৰে, এই গতিকে এই গোটেই যি বিষয়াসকল আছে তাত তেখেতসকল অতি শীঘ্ৰে নিলম্বন কৰিব লাগিব আৰু উচ্চ পৰ্যায়ৰ ইনকোৱাৰী দিব লাগিব। আৰু লগতে আমি ক'বলৈ বিচাৰিছোঁ যিসকল ছাত্ৰ ছাত্ৰীসকলে এছ আই পৰীক্ষাৰ কাৰণে সপোন দেখিছে, তেওঁলোকৰ সপোন যিদৰে ভাঙি চুৰ মাৰ কৰি দিয়া হৈছে এই বিজেপি চৰকাৰ নেতৃত্বাধীন ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে, সেই ছাত্ৰ ছাত্ৰীসকলক পুনৰ এবাৰ পৰীক্ষা আয়োজন কৰিব লাগিব, পুনৰ এবাৰ পৰীক্ষা পাতিব লাগিব আৰু এই ছাত্ৰ ছাত্ৰীসকলক সম্পূৰ্ণ নিকাভাৱে তেখেতসকলক পৰীক্ষা পাতি মেলি সুযোগবোৰ দিব লাগিব। আৰু এইবাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে পৰীক্ষা দিবলৈ আহোঁতে তেওঁলোকৰ কাৰণে গোটেই ট্ৰান্সপৰ্টেশ্যনৰ ধনবোৰ কিন্তু অসম চৰকাৰে প্ৰয়োগ কৰিব লাগিব, বহন কৰিব লাগিব। আৰু লগতে আমি ক'বলৈ বিচাৰিছোঁ যে এই যিধৰণে আপোনালোকে মুখত কয় যে কোনো দুৰ্নীতি নহ'ব, আৰু ৰাতি হ'লে যে আপোনালোকে বিভিন্ন হোটেলে মানুহৰ ঘৰে যে পৰীক্ষা পতা যি এটা বজাৰ আৰম্ভ কৰিছে, তাত কেৱল আপোনালোকে মুকলিকৈ কয় দিয়ক যে ইয়াত কেৱল মাত্ৰ আপোনালোকৰ মিতি কুটুমে চাকৰি পায়, অন্য কোনো ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা নাপায় বুলি কৈ দিয়ক, কিয়নো আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক মাতি নিবনুৱাসকলক মাতি বাৰম্বাৰ এনেধৰণে অপমান কৰা কিন্তু কেতিয়াও আমি সহ্য কৰিব নোৱাৰোঁ। যদি অতি শীঘ্ৰে পৰীক্ষা নাপাতে, যদি অতি শীঘ্ৰে ছাত্ৰ ছাত্ৰীসকলৰ ন্যায় নাপায়, তেতিয়াহ'লে কিন্তু ৰাজপথ কঁপিব, ছাত্ৰমুক্তি সংগ্ৰামে জংগে পৰা জংগে আন্দোলন কৰিবৰ কাৰণে বাধ্য হ'ব আৰু অসম চৰকাৰে আমি সকীয়াই দিছোঁ আৰু গৃহ বিভাগে অতি শীঘ্ৰে পদত্যাগ কৰাটো উচিত, কিয়নো এই গৃহ বিভাগৰ
নেতৃত্বত বারম্বার এনে ধরনের ঘটনা ঘটি আছে। আজি নয় ইয়ার পূর্বতে আমি দেখছি PNRD হোক ইরিগেশন হোক বিভিন্ন সময় চাকরির পেপারব লিক হওয়াটে সরকারের চূড়ান্তভাবে বিফলতা এই কথা ইতিমধ্যে প্রকাশ হয়ে পড়েছে। গতি আমি পুনরবার ছাত্রমূর্তি আমি দাবি উত্থাপন করছো যে এই ছাত্র ছাত্রী সকলে এসআই পরীক্ষা দিবল প্রত্যেকগে ছাত্র ছাত্রী ন্যায় পাব লাগিব। তার কারণে কিন্তু প্রথমতে সেবার পদত্যাগ করব লাগিব, দ্বিতীয়তে যে আজ কেতিয়াও সেবাক যে পরীক্ষা পাতিব কারণে এনে ধরনের পরীক্ষা পাতিব কারণে সুযোগ প্রদান নকরে সরকারে, তার কারণে কিন্তু আমি এই ছাত্রমুক্তি সংগ্রামীদের শক্তি প্রদান করেছো।